কলিয়াবৰৰ কুঁৱৰীটোলস্থিত যিটো মুক্তি যুঁজাৰু ভৱন আছে, সেই মুক্তি যুঁজাৰু ভৱনৰ বাহিৰে ভিতৰে দমে দমে চাইকেল। কিন্তু কিহৰ বাবে এই চাইকেলসমূহ ইয়াত ৰখা হৈছে? পোনপ্ৰথমে আমি দেখুৱাই ল'ব বিচাৰিছোঁ সেই চাইকেলৰ দমসমূহ মোৰ সহযোগে দেখুৱাব। ইয়াৰ সামগ্ৰিক পৰিৱেশ, যিহেতু মই বৰ্তমান উপস্থিত আছোঁ কলিয়াবৰ কুঁৱৰীটোলস্থিত মুক্তি যুঁজাৰু ভৱনত উপস্থিত আছোঁ। মুক্তি যুঁজাৰু ভৱনৰ বাহিৰে ভিতৰে কেৱল চাইকেল আৰু চাইকেল। কিহৰ বাবে ৰখা হৈছে সেইটো আমি জনাম। পোনপ্ৰথমে আমি দেখুৱাইছোঁ সেই চাইকেলসমূহ এইদৰে শাৰী শাৰীকৈ ৰখোৱা হৈছে। মুক্তি যুঁজাৰু ভৱনৰ ভিতৰত চাইকেল নিৰ্মাণ কৰা যিসমূহ সামগ্ৰী আছে, সেই সামগ্ৰীসমূহ তাত দম দম হৈ আছে। আৰু ঝাৰখণ্ডৰ পৰা প্ৰায় 10 জনমান কাৰিকৰ আহি পেলাই তাত চাইকেলসমূহ নিৰ্মাণ কৰি আছে। আচলতে এই চাইকেলসমূহ মুখ্যমন্ত্ৰী বিশেষ আঁচনিৰ জৰিয়তে 2023-24 বৰ্ষৰ হাইস্কুলৰ নৱমমান শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীসকলক দিবৰ বাবে এই চাইকেলসমূহ মুক্তি যুঁজাৰু ভৱনৰ ভিতৰে বাহিৰে এইদৰে শাৰী শাৰীকৈ ৰখোৱা হৈছে। যিহেতু অতি কম দিনৰ ভিতৰতে নৱমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক এই চাইকেলসমূহ বিতৰণ কৰিব, সেয়ে যিসমূহ কাৰিকৰ আছে সেই কাৰিকৰসমূহেও কিন্তু দিনে নিশাই চাইকেল নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। মোৰ কাষৰ স্ক্ৰীণৰ জৰিয়তে দেখাইছোঁ কিদৰে কলিয়াবৰ কুঁৱৰীটোলস্থিত যিটো মুক্তি যুঁজাৰু ভৱন আছে, সেই মুক্তি যুঁজাৰু ভৱনৰ ভিতৰত এইদৰে কাৰিকৰসকলেও দিনে নিশাই চাইকেলসমূহ নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে। কম দিনৰ ভিতৰতে এই চাইকেলসমূহ কলিয়াবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত যিসমূহ হাইস্কুল আছে নৱমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিতৰণ কৰিব লাগিব। সেয়ে তেওঁলোকৰ যিসমূহ ঝাৰখণ্ডৰ পৰা কাৰিকৰ আহিছে, কাৰিকৰসমূহেও কিন্তু কলিয়াবৰ কুঁৱৰীটোলস্থিত যিটো মুক্তি যুঁজাৰু ভৱন আছে, সেই মুক্তি যুঁজাৰু ভৱনৰ ভিতৰত তেওঁলোকে দিনে নিশাই সেই চাইকেলসমূহ নিৰ্মাণৰ কামত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে।